নমস্কাৰ স্বাগতম মিডিয়া টিনৰ ষ্টুডিঅত মাস্পিতা গোস্বামী ৰাজ্য উন্নয়ন বিচাৰি বিজেপিলৈ আহিব বিচাৰিছে কংগ্ৰেছ নেতা বিধায়কে বিজেপিৰ নীতি আদৰ্শত আকৰ্ষিত হৈ বিজেপিলৈ আহিছে কংগ্ৰেছী পুনৰ বিজেপিলৈ আহিব কংগ্ৰেছী নেতা বিধায়ক আমি কাকো জোৰ কৰি বিজেপি কৰিব বিচৰা নাই এই মন্তব্য কৰিছে সাংসদ পল্লৱ লোচন দাসে ভূপেন বজাৰ সৰ্বমান্য নেতা নহয় তেওঁক নেমানে ওপৰৰ পৰা জাপি দিছে এইটো বেলেগ কথা কিন্তু তেওঁক নেতা বুলি কোনো কংগ্ৰেছী নেতাই নেমানে নহয় আপোনালোকে দেখিছেন তিনিগৰাকী তেওঁক দি দিয়ে কাৰ্যকৰী সভাপতি তেওঁলোকৰ ইমান কিন্তু কোনো কাৰণ নেমানে নহয় আজি দেখিছে নহয় তেওঁলোকৰ বক্তব্যবিলাক তেওঁলোকৰ কৰ্মৰাজিবিলাক ৰাইজে কেনেকৈ প্ৰত্যাখ্যান কৰিছে আপোনালোকে দেখিছে এগৰাকী পাঁচবাৰ চাৰিবাৰৰ বিধায়ক তেওঁক কোনোবাই ব্লেকমেইল কৰিব পাৰিব সুশান্ত বুঢ়াগোহাঁই বৰগোহাঁই অল ইণ্ডিয়া নেতা আছিল তেওঁক কোনোবাই ব্লেকমেইল কৰিব পাৰিব নেকি তেওঁলোকৰ নিজৰ জ্ঞান বিচাৰ বুদ্ধিৰে তেওঁলোকে ইমান ব্যৱস্থাৰ মাজতো কংগ্ৰেছৰ সেই সময়ত তেওঁলোকে বিধায়ক হৈ নিৰ্বাচিত হৈ আহিছে য'ত ভূপেন বৰা নিজে হাৰিছে ভূপেন বৰাই নিজে হাৰিছে য'ত সুশান্ত বুঢ়াগোহাঁই ৰূপজ্যোতি কুৰ্মী জিকিছে তেওঁ এতিয়া যদি কয় কিবা যদি আঁতৰাই আনিছে বা কিবা ব্লেকমেইলিং কৰিছে ব্লেকমেইলিং কৰাৰ প্ৰয়োজন নাই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰাৰ সিদ্ধান্ত প্ৰত্যেকগৰাকী ব্যক্তিৰ নিজৰ ব্যক্তিগত সিদ্ধান্ত কোনে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব আমিতো কাকো জোৰ কৰা নাই কাকো ফ'ৰ্চ কৰা নাই সকলোৱে নিজে ভাবে যে আমি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিম আৰু আমি ভাৰতীয় জনতা পাৰ্টীৰ লগত থাকি কাম কৰিম যদি কোনোবাই কাম কৰিবলৈ আগ্ৰহ কৰে উন্নয়ন কৰিব বিচাৰে আমি আঁকোৱালি লওঁ আমাৰ তাততো কোনো বাধা নাই আৰু নিজৰ সাংগঠনিক ব্যৱস্থাৰ মাধ্যমেৰেহে ইয়াত কাম হয় কোনোবাই বাহিৰৰ পৰা আহক য'ৰ পৰাই আহক ইয়াৰ সংগঠনৰ প্ৰক্ৰিয়া ইয়াৰ ব্যৱস্থা তাৰ ভিতৰত থাকিহে হ'ব ৰাজ্যত পৰা দুই তিনিখন আসনৰ ওপৰত